আন্দোলনৰ পাছচহিত কৰিলে সদৌ অসম ছাত্ৰ সন্থাসহ বিভিন্ন দল সংগঠনে হাতীগাঁৱৰ হাইস্কুলৰ খেলপথাৰত কেন্দ্ৰীয়ভাৱে আছুৱে আয়োজন কৰা এই শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত আছুৰ উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ পুনৰ হুংকাৰ কা বাতিল নকৰা পৰ্যন্ত ক্ষান্ত নহয় আছু উচ্চতম ন্যায়ালয়ে অসম ত্ৰিপুৰাৰ উত্তৰাঞ্চলৰ বিষয়বোৰ সুকীয়াকৈ শুনিবলৈ সন্মতি প্ৰকাশ কৰিছে আৰু এতিয়া প্ৰমাণ কৰিছে যে উচ্চতম ন্যায়ালয়ে অসম আৰু ত্ৰিপুৰাৰ উত্তৰাঞ্চলৰ বিদেশী নাগৰিকৰ সমস্যাৰ এটা সুকীয়া মান্যতা প্ৰদান কৰিছে আৰু সেইবাবেই আমি গণতান্ত্ৰিক আন্দোলন আৰু আমাৰ আইনগত যুঁজ আমি সামন্ত্ৰালভাৱে আগুৱাই নিম কা বাতিল নোহোৱালৈকে আমি ক্ষান্ত নহওঁ আছুৰ ভাৰপ্ৰাপ্ত সভাপতি উৎপল শৰ্মাই বিচাৰিলে দোষী আৰক্ষী বিষয়াৰ শাস্তি নিশ্চিত কৰক নিৰীহৰ ওপৰত হত্যালীলা চলোৱা আৰক্ষী কোন আছিলে চৰকাৰেতো জানে কোন আৰক্ষী বিষয়াৰ বন্দুকেৰে গুলি ওলাইছিলে সেই আৰক্ষী বিষয়াক আজিলৈকে কিয় শাস্তি দিয়া নহ'ল এই প্ৰশ্ন আমি আজি ইয়াৰ পৰা সুধিব বিচাৰিছোঁ অনুষ্ঠানত আছুৰ লগতে পঞ্চ শহীদক শ্ৰদ্ধাঞ্জলি জনাই মহানগৰীৰ কেইবাটাও দল সংগঠনে এই শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত উপস্থিত থাকে কা আন্দোলনৰ শ্বহীদ 14 বছৰীয়া ছেম ষ্টেফৰ্ডৰ পিতৃ মাতৃ পুত্ৰ সুঁৱৰী আৱেগিক ছেমৰ মাতৃ মোৰ এটাই ল'ৰা আছিলে চৰকাৰে মাৰি পেলালে ক'বলগীয়া মোৰ একো নাই ভাবিছোঁ সি ঘৰ আহিব বুলি সি ক্লাছ টেনত পঢ়ি আছিলে কৈছে মা মই আহি আছোঁ বুলি কৈ পেলাই আন্দোলন কৰিছিলে লগৰ ল'ৰাবোৰৰ লগত তাৰপিছত আৰু ঘৰ আহি নাপালে আৰু পিতৃয়েও বিচাৰিলে পুত্ৰ হত্যাকাৰীৰ শাস্তি ধৰক 3 বছৰ হ'ল আজিলৈ তেখেতসকলে মানে ন্যায় দিব পৰা নাই দোষীক মানে কোৰ্টলৈ প্ৰেৰণ কৰিব পৰা নাই আজি যিটো ন্যায় বিচাৰি গৈছোঁ কোৰ্টত নকৰোঁতে এতিয়া যিটো ন্যায় দিব বুলি ভাবিছোঁ ঠিকেই আশাত আছোঁ আৰু আশা পূৰণ হ'ব বুলি মোৰ আশা আছে এওঁ ৰাজেন মেধি 2019 চনৰ 12 ডিচেম্বৰত হাতীগাঁৱৰ হাইস্কুলৰ সন্মুখত আৰক্ষীৰ গুলীত প্ৰাণ হেৰুৱাইছিল ফুলকুমলীয়া ছাত্ৰ ছেমে আৰক্ষীৰ গুলীত এই ৰাজেন মেধিও হৈছিল আহত সময় বাগৰিল কিন্তু আজি পৰ্যন্ত ন্যায় নাপালে ৰাজেন মেধিয়ে যোৱা বছৰ আমাৰ মাননীয় মুখ্যমন্ত্ৰী শ্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ওচৰলৈ গৈছিলোঁ তেওঁৰ ওচৰলৈ গৈ মানে এই ষ্টাফ কলেজত তেখেতক মই লগ কৰিছিলোঁ লগ কৰি কৈছিলোঁ যে ছাৰ এনে কথা মইতো পংগু হৈ থাকিলোঁ মোৰ ইনকাম চ'ৰ্চ একো নাই মোৰ ঘৰখন চলিবৰ কাৰণে বহুত অসুবিধা হৈছে গতিকে সেই ক্ষেত্ৰত মোক অকণমান সহযোগ কৰি পেলাই বা কিবা এটা সংস্থাপন দি পেলাই মোক এটা ইনকামৰ ৰাস্তা দিয়ক তেতিয়া তেখেতে বিশেষ একো নক'লে নক'লে যদি ক'লে যে চাই ল'ম বাৰু কি হয় এনেকৈ পিছত হ'ব পিছত আজি 2 বছৰ হ'ল আজি পৰ্যন্ত সেই বিষয়ে একো আলোচনা নহ'ল উল্লেখ্য যে কা আন্দোলনত শ্বহীদ হৈছিল ছেম ষ্টেফৰ্ডৰ লগতে দীপাঞ্জল দাস ঈশ্বৰ নায়ক দ্বিজেন্দ্ৰ পাংগিং আৰু আব্দুল আলী ভিডিঅ' জাৰ্নেলিষ্ট সঞ্জীৱ ভট্টাচাৰ্যৰ সৈতে অচিন্ত পতংগীয়া NB News